গান্ধীৰ যি সাংসদ পদ খাৰিজ কৰা গৈছে আৰু তাৰ বিপৰীতে আজিৰ দিনটোত আপোনালোক সকলো একত্ৰিত হৈছে, 56 ইঞ্চি বুকু কঁপিছে, যাৰ কাৰণে ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজ কৰিবলগীয়া পৰিস্থিতি হৈছে। এইটো প্ৰথম ঘটনা যে বিজেপি দলে ভয় খাইছে। ভয় খোৱাৰ কাৰণে ৰাহুল গান্ধীৰ সদস্য পদ কৰ্তন কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। মই ভাবোঁ যে ৰাহুল গান্ধীৰ সদস্য পদ কৰ্তনটোৱে এইটো প্ৰমাণিত কৰিছে, এইটো প্ৰমাণিত কৰি দিলে যে আচলতে বিজেপিয়ে ভয় খাইছে, 56 ইঞ্চি বুকু কঁপিছে। আৰু এই ঘটনাটোৱে আচলতে 24ত যে বিজেপিৰ বিদায় আসন্ন তাৰে আচলতে ঘণ্টাটো বাজি উঠিছে। তো আজি আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো সকলো অপজিচন পাৰ্টি একলগ হৈ গ'ল। যিবিলাক পাৰ্টি ইতিমধ্যে লগ হ'ব পৰা নাছিলে, আম আদমি পাৰ্টি, তৃণমূল কংগ্ৰেছ, তেওঁলোকো এতিয়া লগ লাগিবৰ কাৰণে আগবাঢ়ি আহিছে। গণতন্ত্ৰৰ প্ৰকৃত যিটো সত্যাযজ্ঞ সেইটোৰ কথাটো উপলব্ধি কৰিব পাৰিছে। গতিকে এই মুহূৰ্তত মই ভাবোঁ যে এইটো গুৰ মাৰি গংগাত পেলালে। ৰাহুল গান্ধীক এনেকৈ সদস্য পদ কৰ্তন কৰি সদস্য পদটো কৰ্তন কৰিব নোৱাৰেই, কোৰ্টেতো এইটো ষ্টে দিবই কনফাৰ্ম। ৰাহুল গান্ধীয়ে আকৌ নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ পাবই। কিন্তু বিজেপিয়ে এই ঘটনা সংঘটিত কৰি প্ৰমাণ কৰি দিলে যে তেওঁলোক গণতন্ত্ৰ ধ্বংস কৰিবৰ কাৰণে বদ্ধপৰিকৰ, আৰু ভাৰতৰ জনতাই এই গণতন্ত্ৰ ৰক্ষা কৰিব যে এই কথাটো এতিয়া ৰাহুল গান্ধীৰ এই ঘটনাটোৰ পাছত ভাৰতৰ জনতাই প্ৰমাণিত কৰি দিছে। মই সকলোকে ঐক্যবদ্ধ হৈ 2024ৰ কাৰণে সাজু হ'বৰ কাৰণে আহ্বান জনাইছোঁ। সেই আছিল লক্ষী লোক ৰাইজৰ।